ভুল হৈ যায়, সকলোৰে হয়, কিন্তু কেতিয়াবা কিছুমান মাৰাত্মক ভুলে বৰ কষ্ট দিয়ে, শুবলৈ নিদিয়ে, জাগিবলৈ নিদিয়ে, মাথো কষ্ট দিয়ে, যন্ত্ৰণা আৰু পীড়া বুকুখনত। বাহ, বুজাব নোৱাৰা। তোমাক ভাল পোৱাটোৱে কেৱল মোৰ ভুল নাছিল, মোৰ ভুল আছিল তোমাক এজন অন্ধ প্ৰেমিকৰ দৰে বিশ্বাস কৰাটো। ভুল আছিল তোমাক মোৰ উজৰি যোৱা প্ৰজাটোৰ ৰাণী কৰাৰ সপোন দেখাটো। সপোন মই বৰ দেখোঁ, কল্পনাত বিলীন হৈ ৰওঁ যেতিয়া তোমাৰ কথা ভাবোঁ, কিন্তু সেই সপোন, সেই কল্পনাৰ উজ্জ্বল ৰেঙনিক তাচ নাচ কৰি তুমি সন্ধিয়াৰ জাকজমকতাত হেৰাই গ'লা। তোমাক বিচাৰি মই নাযাওঁ, নাযাওঁ, কাৰণ যিখন হৃদয়ত তোমাক ৰাণীৰ দৰে ৰাখিছিলোঁ, সেই হৃদয়খনত আজি চিগাৰেটৰ ধোঁৱাৰ জোৱা উঠিছে। নিচাত কথা নকওঁ মই, কিন্তু নিচাত মিছাও নকওঁ। মাতাল প্ৰেমিক হোৱাৰো মোৰ কোনো হাবিয়াস নাই। তোমাৰ বিয়াৰ ৰভাতলিত গৈ মাতলামি কৰিম বুলি ভয় খাইছা নেকি? তেনে কাম কেতিয়াও নকৰোঁ মই। দূৰণিৰ পৰা কিন্তু নিশ্চয় চাই ৰ'ম আৰু নিজকে ক'ম যে উৰণিলৈ হোমৰ গুৰিত বহি থকা সেই দীপলিপ কইনাজনী এসময়ত মোৰ হৃদয়ৰ ৰাণী আছিল।